নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ মাজলৈ মই আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আপোনালোকে বেহাৰবাৰী আউটপোষ্টৰ কেকেটাৰ বিষয়টো সকলোৱে জানে, তেওঁ ৰিয়েল লাইফৰ কথা আপোনালোকে জানেনে? তাৰে অকণমান আপোনালোকক কেকে ছাৰৰ ৰিয়েল লাইফ ফেমিলিৰ কথা ক'বলৈ বিচাৰিছোঁ। বেহাৰবাৰী আউটপোষ্টৰ কেকেটাৰ ৰিয়েল নাম হৈছে সিদ্ধাৰ্থ শৰ্মা। তেওঁৰ পত্নীৰ নাম হৈছে টিম্পি গোস্বামী। কেকে ছাৰৰ বাৰ্থডে হৈছে 4 ছেপ্টেম্বৰ আৰু তেওঁৰ ঘৰ হৈছে নগাঁও। তেওঁৰ ঘৰত বৰ্তমান আছে মা, তেওঁৰ পত্নী আৰু ল'ৰা এজন। তেওঁৰ মাকৰ নাম লিলি দেৱী, দেউতাকৰ নাম ভদ্ৰকান্ত শৰ্মা আৰু তেওঁৰ ল'ৰাজনৰ নাম হৈছে প্ৰিয়াম শৰ্মা। শিক্ষা কথা ক'বলৈ গ'লে তেওঁৰ ঘৰৰ ওচৰতে পাথৰীত এল পি স্কুল কৰে। কেকে ছাৰে মেট্ৰিক পাছ কৰে তেখেতৰ দেউতাকে যিখন স্কুলত প্ৰিন্সিপাল আছিল আৰু সেইখন স্কুলখনৰ নাম হ'ল শংকৰদেৱ এইচ এছ স্কুল। আৰু তেওঁ হাই ছেকেণ্ডেৰী পাছ কৰে বাপুজী হাই ছেকেণ্ডাৰী স্কুলৰ পৰা। কেকে ছাৰৰ সৰুৰে পৰা অভিনয়ৰ প্ৰতি আগ্ৰহ আছিল। তেখেতে কেইবাখনো ধাৰাবাহিকত অভিনয় কৰে। তুমি দুচকুত কাজল ল'লে, জোনাকৰ বৰষুণ, শুকুলা মেঘৰ ছায়া আৰু বৰ্তমান বেহাৰবাৰী আউটপোষ্টত অভিনয় কৰি আছে। চিনেমাৰ ভিতৰত তেওঁ প্ৰথমে আইডিও চিনেমা শুকুনি চৰিত্ৰ অভিনয় কৰিবলৈ সুযোগ পাইছিল। তাৰপিছত ৰাজেশ কুঁৱৰীয়া, দূৰদৰ্শন, নয়নীলিম, কোঁৱৰ কোঁৱৰ কোঁৱৰ, পিয়া পিয়ৰ আৰু বহুতো চিনেমাত অভিনয় কৰিবলৈ সুবিধা পায়। চিনেমা আৰু ধাৰাবাহিকৰ উপৰিও ব্ৰহ্মপুত্ৰ আৰু সঞ্জীৱনী ধৰ্মমানতো কাম কৰে। আশা কৰোঁ তেওঁ যাতে আৰু আগলৈ আগুৱাই যাব পাৰে। আপোনালোকে যদি কেকে ছাৰৰ অভিনয়বোৰ ভাল পায় তেনেহ'লে কেকে ছাৰৰ বাবে এটা লাইক কৰি দিব।